নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল এডুকেটামলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি ক্লাছ 6ৰ ইংলিছ rainbow1ৰ ফাৰ্ষ্ট যেটো লেসন আছে সেই লেসনটোৰ কোৱেশ্চন আনসাৰখিনি আলোচনা কৰিম। তো লেসনটোৰ নাম আছিল আফটাৰনুন অন আ হিল। তাৰ যিখিনি কোৱেশ্চন আনসাৰ আছে এইখিনি আলোচনা কৰিম। আগৰ ভিডিঅ' এটাত মই এই যেটো কবিতা আছে কবিতাটোৰ অসমীয়া অনুবাদখিনি দি থৈ দিছোঁ। যদিহে তোমালোকে চোৱা নাই তেতিয়াহ'লে ডেসক্ৰিপশ্যনত গৈ চাই ল'ব পাৰিবা। আৰু যদিহে আজিৰ ভিডিঅ'টো চাই ভাল পোৱা তেতিয়াহ'লে লাইক কৰিবা, যদি কিবা বুজি নোপোৱা থাকে তেতিয়াহ'লে কমেণ্ট কৰিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। তো ফাৰ্ষ্ট কুৱেশ্যনটো আছে এনসাৰ দ্য ফলোইং কুৱেশ্যনছ। তলত দিয়া কুৱেশ্যনসমূহৰ আনসাৰ দিয়া। What were the few things that the poet will see while standing on a hill in afternoon? যেতিয়া কবিয়ে আফটাৰনুনত আবেলি সময়ত মানে এখন পাহাৰৰ ওপৰত থিয় হৈ আছিল তেতিয়া তেওঁ কি দেখিবলৈ পাইছিল? The poet will see কি দেখিবলৈ পাব? The poet will see flowers, cliffs, clouds, grass, lights while standing on a hill in the afternoon. কবিয়ে কি দেখিবলৈ পাব? ফ্লাৱাৰ্ছ দেখিব, ফুল দেখিব, ক্লিপছ উখটিলা উখ ঢিপ দেখিব, ক্লাউডছ দেখিব মেঘ, গ্ৰাছ মানে হৈছে ঘাঁহ, লাইটছ পোহৰ দেখিব, while standing on a hill in the afternoon যেতিয়া আবেলি সময়ত তেওঁ পাহাৰৰ ওপৰত থিয় হৈ থাকিব। নেক্সট কুৱেশ্যনটো আছে when will the grass bow down and rise again? কেতিয়া মানে সেই গছবোৰ ঘাঁহবিলাক লৰিব আৰু আকৌ আগৰ নিচিনাকৈ থিয় হ'ব? কেতিয়া? when wind begins to blow the grass will blow down and rise again. যেতিয়া বতাহ বব তেতিয়া সেই মানে ঘাঁহ বননিবিলাকে কি কৰিব ধৰিব? লৰিব ধৰিব। when the winds begins to blow যেতিয়া বতাহ বলিবলৈ আৰম্ভ কৰিব। নেক্সট কুৱেশ্যনটো আছে what will the poet do on the hill in the afternoon? সেই আবেলি সময়খিনিত কবিয়ে পাহাৰখনত কি কৰি আছিল? The poet will touch 100 flowers and look at cliffs and clouds on the hill in the afternoon. কি কৰি আছিল? তাত যে তেওঁ 100 জোপা ফুল দেখিছিল সেইবিলাক তেওঁ হাতেৰে চুই চাইছিল আৰু তেওঁ ক্লিফ আৰু ক্লাউড এইবিলাক তেওঁ মানে উপভোগ কৰি আছিল। মেঘ আৰু মানে ওখ যিবিলাক টিলা এইবিলাক যিবিলাক আছে সেইবিলাক তেওঁ মানে চকুৰে চাই আছিল। নেক্সট কুৱেশ্যন when will the poet go home? কবি কেতিয়া ঘৰলৈ গৈছিল? when lights begin to show the poet will go home. যেতিয়া লাইট জ্বলিবলৈ টাউনৰ লাইটবিলাক জ্বলিবলৈ লৈছিল তেতিয়া কবি ঘৰলৈ গৈছিল। when lights begin to show the poet will go home. যেতিয়া লাইটবিলাক জ্বলিছিল জ্বলা কবিয়ে দেখিছিল তেতিয়া তেওঁ ঘৰলৈ গৈছিল। নেক্সট কুৱেশ্যন why do you think the poet will not pick any flowers? কবিয়ে যে ফুল এপাহ নিচিঙিলে কিয় নিচিঙিলে বুলি তুমি ভাবা? The poet will not pick any flowers because she do not want to harm them. কবিয়ে এপাহো ফুল ছিঙা নাছিল কাৰণ সেই ফুলজোপাক কবিয়ে হাৰ্ম কৰিব মানে আঘাত কৰিব বা দুখ দিব বিচৰা নাছিল। The poet will not pick any flowers because she do not want to harm them. কাৰণ কবি কি কৰিব বিচৰা নাছিল? সেই ফুলজোপাক হাৰ্ম কৰিব মানে কোনো ধৰণৰ আঘাত দিব বিচৰা নাছিল। ফুল বহুত ভাল পাইছিল সেইকাৰণে আঘাত দিব বিচৰা নাছিল। নেক্সট 2 নম্বৰ কুৱেশ্যনটো চাবা write down the stanza from the poem that you like the most. তুমি মানে লেসনটোৰ কোনটো ষ্টেঞ্জা পয়েমটোৰ কোনটো পেৰাগ্ৰাফ আটাইতকৈ বেছি ভাল পাইছা? তুমি ফাৰ্ষ্টটোৱে লিখিব পাৰো I will be the gladdest thing under the sun. I will touch 100 flowers and not pick one. মই কি হয় পৃথিৱীৰ আটাইতকৈ এই মানে সূৰ্যটোৰ তলত থকা যিমান মানুহ আছে আটাইতকৈ সুখী মানুহজন মই হয়। আৰু কি কৰিছোঁ? মই ইয়াতে পাহাৰৰ ওপৰত উঠি 100 ফ্লাৱাৰ্ছ দেখিছোঁ, 100 জোপা ফুল দেখিছোঁ, কিন্তু মই কি কৰা নাই? এপাহো ফুল ছিঙা নাই। তোমালোকৰ যদি আৰু বেলেগ কিবা মানে পেৰাগ্ৰাফ ভাল লাগে তেতিয়াহ'লে তুমি বেলেগ পেৰাগ্ৰাফো লিখিব পাৰা। আগৰ এটা ভিডিঅ'ত মই গোটেই কবিতাটো অসমীয়াতে আলোচনা কৰি থৈ দিছোঁ, যদি তোমালোকে চোৱা নাই কিন্তু প্ৰয়োজনীয় বুলি ভাবা তেতিয়াহ'লে চাই ল'ব পাৰা। প্ৰশ্নটোত কৈছে ৰিড দ্য ফলোয়িং explanation of the 3 stanzas of the poem given below. গোটেইকেইটা পঢ়িব দিছে। Identify and write the stanza number next to each explanation. পঢ়ি তুমি ওচৰত যিটো বক্স আছে তাতে কোনটো ষ্টেঞ্জাৰ বিষয়ে কোৱা হৈছে, কোনটো পেৰাগ্ৰাফৰ কথা কোৱা হৈছে তোমালোকক লিখিব দিছে। The first যেটো the poet will look at the cliffs and clouds and watch how the grass bows down because the wind and rises again the next moment. এটো পেৰাগ্ৰাফ যেটো 2 আছে 2টোৰ পৰা দিয়া হৈছে। Next to the lights will begin to show up from the town
when it gets dark, the poet will identify the light that belongs to her place and return home. এইটো থাৰ্ড যেটো পেৰাগ্ৰাফ ষ্টেঞ্জা যেটো 3 আছে হেতুৰ পৰা দিয়া হৈছে আৰু নেক্সটটো কৈছে the poet will climb the hill in the afternoon. আফটাৰনুনত এখন পাহাৰ বগাইছিল. She will be happy to do so. হেতু হেয়া কৰিবলৈ কবিয়ে ভাল পাইছিল. She will see and touch the flowers that are abundant in the hill. যিবিলাক ফুল তাতে ফুলি আছিল সেইবিলাক কবিয়ে দেখিবলৈ পাইছিল. But she will not pick a single flower. কিন্তু কবিয়ে কি কৰা নাছিল এপাহু ফুল কবিয়ে কি কৰা নাছিল চিঙা নাছিল. এইটো আমি ক'ত পাইছোঁ ফাৰ্ষ্ট ষ্টেঞ্জাটোতে পাইছোঁ. সেকেন্ড যেটো ষ্টেঞ্জা হেতুত কৈছে যে কবিয়ে কি দেখিছিল এই মানে ওখ টিলা বা মানে ক্লাউডছ মেঘ এইবিলাক দেখিবলৈ পাইছিল আৰু কি দেখিবলৈ পাইছিল যে বতাহত সেই ঘাঁহবিলাক বতাহত লৰি আছিল হেয়া দেখিবলৈ পাইছিল. তো সেইটো আমি সেকেন্ড ষ্টেঞ্জাত পাইছোঁ. আৰু থাৰ্ড ষ্টেঞ্জাটোত কি কৈছে যেতিয়া লাইট জ্বলিবলৈ আৰম্ভ কৰিছিল টাউনখনত যেতিয়া কবি দেখিছিল যে টাউনখনৰ পৰা লাইটৰ পোহৰ আহিছে মানে লাইট জ্বলিছে মানে কি হৈছে সন্ধিয়া হৈছে তেতিয়া কবিয়ে কি কৰি আছিল সেই য'ত পাহাৰখনৰ ওপৰত উঠি আছিল তাৰ পৰা কবি নামি আহিছিল আৰু ঘৰলৈ উভতিছিল. আৰু ফাৰ্ষ্টৰটোতো আমি গমেই পাইছোঁ যে কবিয়ে কি কৈছে তেওঁ পৃথিৱী মানে আটাইতকৈ সুখী ব্যক্তি তাত তেওঁ বহুত ফুল দেখিছে কিন্তু তেওঁ সেই ফুল চিঙা নাই সেইটো আমি ক'ত পাইছোঁ ফাৰ্ষ্ট ষ্টেঞ্জাটোত পাইছোঁ. নেক্সটত চোৱা ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ফ্ৰম দ্য পয়েম ফৰ দ্য ওৱানছ গিভেন বিল'. তলত যিকেইটা শব্দ দিছে সেইকেইটা ৰাইমিং ৱৰ্ড লিখিব দিছে. ৰাইমিং ৱৰ্ড মানে হৈছে একেজাতীয় উচ্চাৰণ যাতে কৰা ধৰা আমাৰ অসমীয়াত যেনেকুৱা সেনেকুৱা শব্দ থাকে ইংলিছতো সেনেকুৱা ৰাইমিং ৱৰ্ড থাকে সেয়া লিখিবলৈ দিছে. তো ব্ৰাউনৰ আমি কি লিখিব পাৰোঁ ক্ৰাউন ডাউন. নেক্সট স্কাইজটো আমি লিখিব পাৰোঁ আইচ গাইজ. ৰানটো আমি লিখিব পাৰোঁ ফান ডান আৰু বেলেগ বেলেগ লিখিব পাৰোঁ আমি. নেক্সটটো কি কৈছে ৰিড দ্য ফলোয়িং ফ্ৰেজেছ ফ্ৰম দ্য পয়েম. ক্লিপছ দ্য ক্লাউড watch the wind mark which must be mine. Here the poet has used a literary device called alliteration for special effect. মানে চোৱা ক্লাইপছ আৰু ক্লাউড ফাৰ্ষ্ট লাইনটোত চি ৰে আৰম্ভ হৈছে দুটা শব্দ. নেক্সট ৱাটছ এণ্ড উইণ্ড যি দুটা শব্দ আণ্ডাৰলাইন কৰিছে দুটা ডব্লিউ ৰে আৰম্ভ হৈছে. নেক্সটটোত এম মাৰ্ক মাষ্ট মাইন. তো এনেকুৱা সেম শব্দৰে আৰম্ভ হোৱা মানে এটা লাইনত যদি এনেকুৱা সেম শব্দৰে আৰম্ভ হয় দুটা শব্দ তেতিয়াহ'লে এইটোক এলিটাৰেশ্যন বুলি কোৱা হয়. এতিয়া তোমালোকক কৈছে এলিটাৰেশ্যন ইজ এ লিটাৰেৰী ডিভাইচ. ইট ইজ দ্য ৰিপিটেশ্যন অফ কনচনেণ্ট চাউণ্ড ইন এট দ্য বিগিনিং অফ টু অৰ মোৰ ৱৰ্ডছ. দুটা বা তিনিটা শব্দৰ আৰম্ভণিতে যদি সেম কনচনেণ্ট থাকে সেইটোক এলিটাৰেশ্যন বুলি কোৱা হয়. তেতিয়া তোমালোকক এক্সাম্পল এনেকুৱা লিখিব দিছে আমি লিখিব পাৰোঁ ৰেড ৰ'জ গডছ গিফ্ট ব্লু বাৰ্ড BR জি এনেকৈ লিখিব পাৰোঁ. নেক্সটটো কৈছে আই উইল বি দ্য গ্লেডেষ্ট থিং আণ্ডাৰ দ্য ছান. মই কি হয় এই সূৰ্যৰ তলত থকা মানুহবিলাকৰ ভিতৰত আটাইতকৈ সুখী ব্যক্তি ময়েই হয়. দিছ টু লাইনছ ফ্ৰম দ্য পয়েম চে ডেট নেচাৰ গিভছ হেপিনেছ টু দ্য পয়েট. এই দুটা লাইনে কয় যে কি কৰে প্ৰকৃতিয়ে কি দিছে কবিক বহুত সুখ দিছে. বিচাইডছ হেপিনেছ নেচাৰ গিভছ আছ এ লট অফ আদাৰ থিংছ. ইয়াত বাহিৰেও মানে প্ৰকৃতিয়ে আমাক আৰু কিবা কিবি বস্তু দিছে. ৰাইট ডাউন আ ফিউ ছাচ থিং. এনেকুৱা কিছুমান আৰু বস্তু লিখিব দিছে. আমি কি লিখিব পাৰোঁ এয়াৰ আমাক বতাহ দিছে ৱাটাৰ পানী দিছে ছানলাইট সূৰ্যৰ পোহৰ দিছে আৰু বেলেগ বেলেগ কিবা কিবি আমি লিখিব পাৰোঁ. নেক্সট কৈছে ৱাটছ দ্য উইণ্ড ব' ডাউন দ্য গ্ৰাছ এণ্ড দ্য গ্ৰাছ ৰাইজ. আৰু কি বতাহ বলাৰ লগে লগে কি হয় সেই গছবিলাক লৰিবলৈ ধৰে. দ্য পয়েট ড্ৰাইভছ ইমেন্স প্লিজাৰ বাই লুকিং এট নেচাৰ. মানে কবিয়ে এইটো চাই বহুত ভাল পায়. অবজাৰ্ভ নেচাৰ এৰাউণ্ড ইউ. তুমি তোমাৰ চাৰিওফালে থকা মানে যিবিলাক নেচাৰৰ প্ৰাকৃতিক যিবিলাক বস্তু আছে সেইবিলাক চোৱা. হোৱাট এট্ৰেক্টছ ইউ. কোনবিলাক বস্তু তোমাৰ চাই বেছি ভাল লাগে কোনবিলাকে তোমাক আকৰ্ষণ কৰে. শ্বেয়াৰ উইথ ইউৰ ফ্ৰেণ্ডছ. আৰু তুমি কি কৰা এইখিনি তোমাৰ বন্ধুৰ লগত শ্বেয়াৰ কৰা. তো আমি কৈছে যে কিবা কিবি বস্তুৱে কবিক আনন্দ দিয়ে. এতিয়া তুমি তোমাৰ বন্ধুৰ লগত শ্বেয়াৰ কৰা যে তোমাক কি কি বস্তুৱে আনন্দ দিয়ে. তো আমি লিখিব পাৰোঁ আনচাৰত বাৰ্ডছ মানে হৈছে চৰাই. ফ্লাৱাৰ ফুলে আমাৰ ফুল দেখিলে আমাৰ ভাল লাগে. নেক্সট ট্ৰিজ মানে আমাৰ গছ দেখিলে ভাল লাগে. চৰাই ফুল গছ এইবিলাক দেখিলে কেনেকুৱা লাগে আমাৰ ভাল লাগে. তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে. মই নেক্সট ভিডিঅ'টোত বাকী যিখিনি কুৱেশ্যন এনচাৰ আছে সেইখিনি দিবলৈ চেষ্টা কৰিম. এটা ভিডিঅ'ত বহুত দীঘল হৈ যায় এটা ভিডিঅ'টো গোটেইখিনি দিলে. তো যদিহে তোমালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা. যদি কিবা নুবুজা আছে তেতিয়াহ'লে কমেণ্ট কৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা. ধন্যবাদ.